কর্মৰ শেষতিয়া এপোৱা চাউলৰ টোপোলাটো লৈ মই ঘৰলৈ উভতি আহোঁ। এই টোপোলাটোতে লুকাই থাকে মোৰ ঘৰখনৰ ভোকৰ ভৱিষ্যত। বিৰিঙি উঠে হাঁহিবোৰ, বিৰিঙি উঠে হাঁহিবোৰ তিনিটি ক্ষুধাৰ্ত আত্মাৰ মুখত। মই চাই ৰওঁ মাথো মোৰ সুখৰ ফুলনি। আমিবোৰ সৰু মানুহ, ডাঙৰ মানুহৰ চহৰত কৰোঁ ৰিক্সা চলোৱাৰ কচৰত, আৰু যে কতজনৰ কত কাম, বোৱাই কপালৰ ঘাম। আশা নকৰোঁ বহুত বেছি মান সন্মান, নাবাঢ়েচোন জীৱনৰ দাম। নাজানো কিমান পুণ্য কৰিলে সজাব পাৰি আকাশলংঘী অট্টালিকা, পাব পাৰি BMW বিলাসিতা। মই ঘিণ কৰোঁ এই কংক্ৰিটৰ পৃথিৱী, কিন্তু কি কৰিব কওক, আজি যেন কংক্ৰিটেই জীৱন আৰু ৰুদ্ধ দুৱাৰৰ অহংকাৰ।